হেল্ল' বন্ধু বান্ধৱীসকল, সুপ্ৰভাত, গুড মৰ্ণিং সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ। আজি হ'ল 3 তাৰিখ, 3 তাৰিখ মানে জানেই আৰু আজি অসমীয়া চিনেমা এখন ৰিলিজ দিব। তো চিনেমাখনৰ নাম হৈছে ডক্টৰ বেজবৰুৱা 2। তো সেইখনে চাবলৈ ওলাইছোঁ। আমি চাম আজি ফাৰ্ষ্ট ডে ছেকেণ্ড শ্ব' চাম যদিও সোনকালে ওলাইছোঁ, কাৰণ মোৰ তিনিচুকীয়াত বহুতকেইটা কাম আছে। তো সেই কামকেইটা কৰি মেলি চিনেমাখন চাবলৈ যাম। তো যিমানখিনি পাৰোঁ সেই চিনেমাখনৰ বিষয়ে মই ৰিভিউ দিবলৈ চেষ্টা কৰিম, যিমানখিনি হয়, যোনখিনি ভাল লাগিলে ভাল লাগিছে, যোনখিনি বেয়া লাগিছে বেয়া লাগিছে, তাৰ বিষয়ে ডিটেইলত ক'বলৈ চেষ্টা কৰিম। তো বলক তেনেহ'লে গৈ থাকোঁ, চাই থাকিম, আৰু আপোনালোককো চিনেমাখনৰ বিষয়ে 2 আখৰ যিমান পাৰোঁ মোৰ ব্যক্তিগত মন্তব্য হিচাপে ক'ম আৰু। তো বলক গৈ থাকোঁ। তো মানে বন্ধুভাইসকল, কি হ'ল মানে এইকেইদিন চিডিউলটো যে ইমানেই বিজি হৈ গ'ল ন, মই মানে ক'ব নোৱাৰোঁ, ইমানে মানে হেৰি হৈ গ'ল, ভাতকেইটা খাবলৈও আন নালাগে, সময় নোহোৱা গৈছে, ইমানেই মানে বিজি হৈ গৈছোঁ এইকেইদিন। তো আজি হ'ল 5 তাৰিখ, দিওঁতেও আচলতে দেৰি হ'ল, যিহেতু প্ৰয়াত নিপন গোস্বামী ডাঙৰীয়াৰ যি এক সপোন আছিল অসমীয়া ছবিসমূহ এক নতুন পৰ্যায়লৈ নিয়াৰ বা উন্নতমানৰ কৰা, তাত মই সফল হৈছে, যিহেতু বহুতখিনি হ'লেও সফল হৈছে বুলি ক'ব পাৰোঁ। 10ৰ ভিতৰত মই আচলতে 7 ষ্টাৰ দিম, কাৰণ 10ৰ ভিতৰত 10 নিদিওঁ, কাৰণ ইয়াতকৈ আৰু বেছি উন্নত হ'ব পাৰে, মানে হ'ব বুলি ভাবোঁ, যিহেতু সেইবাবে মই 7 দিছোঁ ৰেটিং। বাকী চিনেমাখন চাই বহুত ভাল লাগিল, কি ধৰণে মানে কিমান কি কি হৈছিল নাই বেছি বহলকৈ নকওঁ, কাৰণ যদি মই গোটেইখিনি কৈয়ে দিওঁ তেন্তে চিনেমাখন চাইও আপোনালোকৰো ভাল নালাগিব, যিহেতু সেইবাবে মই বেছি নকওঁ। বাকী চিনেমাখন বহুত ভাল লাগিল, কিন্তু ছাছপেঞ্চ বহুত আছে চিনেমাখনত, ছাছপেঞ্চ বহুত আছে। যদি আপোনালোকে ভালদৰে মন কৰি যদি চিনেমাখন নাচায় তেন্তে বুজিবলৈ দিগদাৰ হ'ব, কাৰণ এই অকণমান পিছতে মানে এনেকুৱা ধৰণৰ ক্লিপবোৰ মানে গুচি যায়, এবাৰ 3 বছৰ পিছলৈ গ'ল, এবাৰ 7 বছৰ, আকৌ ৰিটাৰ্ণ আহি গ'ল প্ৰেজেণ্টত, মানে বহুত ধুনীয়াকৈ এটা ক্ৰিটিকেলত মানে থৈ দিছে, মানে এটেচমেণ্টটো যোনটো থাকে চিনেমাৰ প্ৰতি, ব'ৰ নালাগে, মানে টানি থাকে চিনেমাখন, ইয়াৰ পিছত কি হ'ব কি হ'ব, এই অসমীয়া যোনবোৰ চিৰিয়েলবোৰ এতিয়া কাহিনী থাকে যে ইয়াৰ পিছত কি হ'ব, তেনেকুৱা ধৰণৰকৈ মানে এটা বান্ধোনত ৰাখি থৈছে চিনেমাখন, বহুত ভাল লাগিল। মেইন কথা এইটো যে মানে তাত চিনেমাখন চাই থাকিলে হিৰো কোন বা গুণ্ডা কোন ধৰিবই নোৱাৰি, মানে এনেকুৱা ধৰণৰকৈ ক্ৰিটিকেল মাইণ্ডত চিনেমাখন বনোৱাইছে, বহুত ভাল লাগিছে চাই। আশা কৰোঁ আৰু অসমীয়া চিনেমাবোৰ ইয়াতকৈও বেছি উন্নতি হওক, যিহেতু অসমত অসমীয়া চিনেমা লাগিবই, নহ'লে লাহে লাহে আমাৰ অসমীয়া যিটো চলচ্চিত্ৰ বা বোলছবিসমূহ প্ৰায় নোহোৱাই হৈ গৈছে ক'ব গ'লে, কিন্তু এইখনো এটা বহুত এটা ভাল প্ৰচেষ্টা বুলি ক'ব পাৰি, বহুত উন্নত হৈছে, বহুত ভাল লাগিছে। আৰু চিনেমাখন কি হ'ল, আগৰ অসমীয়া চিনেমাবোৰ দৰে শ্ল' নহয়, হলিউডৰ বা বলিউডৰ দৰে অকণমান মানে চিনেমাখনত স্পীড আহিছে, বস্তুবোৰ যোনখিনি কেৰেক্টাৰ আছে তেওঁলোকৰো মানে অকণমান স্পীড মুভমেণ্ট হৈছে, কিবা মানে তেনেকুৱা ধৰণৰ বুজিছে আৰু। বাকী চাই ভাল লাগিলে, বহুত ভাল লাগিলে, আপোনালোকেও আশা কৰোঁ যাব চিনেমাখন যাতে চাই সকলোৱে, কেনেকুৱা কি হৈছে নাই হোৱা, আৰু যিসকলে চিনেমাখন চাইছে তেওঁলোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব যে চিনেমাখন কেনে পালে, আৰু যিসকলে চাব তাৰ চাই অহাৰ পিছত বা এই ভিডিঅ'টো যদি চাইছে তেন্তে আপোনালোকেও কমেণ্ট কৰি জনাব যে চিনেমাখন চাই আচলতে কেনেকুৱা পালে, যে মই কোৱা কথাখিনি হয় বা নহয়, মই ভুলকেই কৈছোঁ নেকি বা মই শুদ্ধকেই কৈছোঁ, কেনেকুৱা ধৰণৰকৈ ক'লোঁ কথাখিনি, সেই ওপৰত কিছু মন্তব্য বিচাৰিছোঁ, আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব। আৰু হিন্দী চিনেমাৰ যোনবোৰ বলিউডৰ হয় সেইসমূহৰ দৰেই একে ছেম ৰোমাণ্টিক যোনবোৰ চেইন থাকে তাৰ ধৰণৰ অকণমান সেইখিনিও আনিবলৈ চেষ্টা কৰিছে। আৰু চিনেমাখনত কিন্তু গান আছে ক'ব লাগিব, প্ৰায় 4-5টামান গান আছে, যোনখিনি গান ভাল পায় তো সেইটোও আছে, গানো আছে চিনেমাত, আচলতে অসমীয়া চিনেমাত গানো অকণমান বেছি থাকে বাৰু, তথাপিও সেইখিনি মানি ল'ব পাৰি, কাৰণ চিনেমাখন বহুত ভাল হৈছে, বহুত ভাল হৈছে। বাকী আশা কৰোঁ সকলোৱে অসমীয়া চিনেমাখন যাতে চাই। তো আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ, কাৰণ আকৌ এতিয়া মোৰ কাম আহিলে, ফোন আহি গ'ল, তো তালৈও যাব লাগিব, সেইবাবে মই ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিছোঁ। বাকী যিসকলে মোৰ ভিডিঅ'সমূহ চাই ভাল পাইছে আৰু তেওঁলোকক ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ থাকিল।